সৰু বোৱাৰী, তোমাৰ লগত মোৰ অলপ কথা আছে। আজিলৈকে এইবোৰ কথা তোমাৰ বোৱাৰীৰ বাহিৰে মই কাকোৱে কৈ পোৱা নাই, আৰু মই আজি তোমাক ক'বলৈ লৈছোঁ। তুমিতো জানাই মোৰ দুজন ল'ৰাৰে ভৰা সংসাৰ, তাৰ বাহিৰে মোৰ ছোৱালী বুলিবলৈ কোনোৱে নাই। তোমালোক দুজনীয়ে মোৰ ছোৱালী। ইমান দিনে মোৰ ঘৰখন তোমাৰ বোৱাৰীয়ে খুব সুন্দৰকৈ চম্ভালি আহিছে, আৰু এতিয়া তুমি আহিলা। তুমিও মোৰ ঘৰখন খুব ধুনীয়াকৈ চম্ভালি ল'বা। তোমাৰ দায়িত্ববোৰ তুমি ধুনীয়াকৈ পালন কৰিবা। দুইজনী সদায় বাই ভনীৰ দৰে থাকিবা। সকলো কামতে মিলা প্ৰীতিৰে কৰিবা। হ'ব মা, আপুনি দিয়া দায়িত্ব মই খুব ভালকৈ পালন কৰিম। আৰু এটা কথা, আজি ঘৰলৈ আলহী আহিব, তেওঁলোকক তুমি কিবা এটা ভাল বস্তু বনাই খোৱাবা, তেওঁলোকে যাতে তোমাৰ প্ৰশংসা কৰে। মই বিচাৰোঁ তুমি তোমাৰ দায়িত্ব খুব ভালদৰে পালন কৰা, আৰু আলহীয়ে যাতে তোমাক বেয়া বুলি কৈ থৈ নাযায়, ঠিক আছে? ঠিক আছে মা, আপুনি মোৰ ওপৰত বিশ্বাস ৰাখক, মই মোৰ নিজৰ দায়িত্ব খুব ভালদৰে পালন কৰিম। আপুনি কোনো চিন্তা নকৰিব মা। ডাঙৰ বোৱাৰী, তুমি সৰু বোৱাৰীক অলপ সহায় কৰি দিবা। যোৱা, এতিয়া তোমালোকে নিজৰ নিজৰ কামত লাগাগৈ। নাই নাই, সৰু বোৱাৰীক কোনো কাৰণতে ভাল হ'ব দিবই নোৱাৰোঁ। কিবা এটা কৰিবই লাগিব, যাতে আজি সকলোৱে তাইৰ হাতৰ বস্তু খাই প্ৰশংসা নকৰি নিন্দা কৰে। চাই লওঁ কি কৰিব পাৰোঁ। মই যদি একো নকৰাকৈ বহি থাকোঁ, সৰু বোৱাৰী ঘৰখনৰ চবেই বেছিকৈ ভাল পোৱা হৈ যাব, আৰু ঘৰৰ সকলোৱে তাইকে গুৰুত্ব দিয়া হৈ যাব, মোক কোনেও পাত্তাই নিদিয়া হৈ যাব। মইতো ইমান পঢ়া শুনাও নহয়, মোৰ মাহঁতৰ ঘৰো ইমান পইচাৱলা নহয়। সৰু বোৱাৰী মাকৰ ঘৰ বহুত ধনী, শিক্ষা দীক্ষাও আছে। কি কৰিম, মই কিবা এটা কৰিবই লাগিব। কিবা এটা কৰি তাইক যেনেকৈ নহওক ঘৰখনত বেয়া কৰিব লাগিব। বাহ, পায়সখিনি ইমান মজা হৈছে, আলহীয়ে খাই বহুত ভাল পাব চাগৈ। মই এটা কাম কৰোঁ, বাতিবোৰ আনি সজাই সজাই থৈ দিওঁ, তেতিয়া আলহী আহিলে মই নি নি দিবলৈ সহজ হ'ব। অহ, ইয়াত দেখোন হাতাই নাই, মই হাতা এখনহে লৈ আহোঁগৈ। আজি আলহীয়ে মোৰ হাতৰ পায়স খাই মোক প্ৰশংসা কৰিবই কৰিব। অহ, সৰু বোৱাৰী ওলাই গ'ল, মই ধুমা ধুম কৰিব লাগিব। অহ, পায়স বনাইছে, মই নিমখখিনি পুতুককৈ দি দিওঁ। জল্দা জল্দিকৈ নিমখখিনি ঘুটি থৈ মই গুচি যাওঁ। নিমখ দি দি এনেকুৱা সোৱাদ উঠাই দিম, এই সোৱাদৰ পায়স আজিলৈকে কোনো খাই পোৱা নাই। সৰু বোৱাৰীৰ প্ৰশংসাতকৈ নিন্দাহে বেছি কৰিব। এয়া কি, মোৰ কিয় এনেকুৱা লাগিছে, পায়সখিনি কোনোবাই কিবা এটা কৰি গৈছে। আৰু এই হাতাপাতটো মই আনিবলৈহে গৈছিলোঁ, মই চৰুটোৰ ওপৰত থৈ যোৱা নাছিলোঁ নহয়, নিশ্চয় কিবা এটা গণ্ডগোল আছে। মোৰ মনত কিবা এটা সন্দেহ হৈছে, মই অলপ খাই চাব লাগিব। ইচ, ইমান নিমখ দিয়া পায়স, মইতো ইমান নিমখ দিয়া নাছিলোঁ, এই নিমখ মোৰ কোনে দিলে, এতিয়া মই কি কৰোঁ বাৰু, এই নিমখ দিয়া পায়স আলহী খালে কি বুলি ক'ব, ইচ, এতিয়া যে মই কি কৰোঁ। সৰু বোৱাৰী, সৰু বোৱাৰী, তোমাৰ ইমান সময় লাগিছেনে পাকঘৰত, আলহী আহিবৰে হ'ল, আহা আহা জলদি আহা। এতিয়া কি কৰা যায় বাৰু, আলহী আহি পাবৰে হ'ল, মই এতিয়া কি কৰোঁ, কি বনালে সহজতে হয়, কিনো বনাওঁ মই এতিয়া। এটা কাম কৰোঁ, খিচিৰি অলপকে বনাওঁ, ধুনীয়াকৈ বনাওঁ খিচিৰি অলপকে, খিচিৰি বনালে সহজতে হ'ব, আলহীয়ে খাই ভালো পাব। খাওক খাওক, আপোনালোকে ধুনীয়াকৈ খাওক, এয়া মোৰ সৰু বোৱাৰীয়ে বনাইছে, গোন্ধটো কিন্তু খিচিৰিখিনি বৰ ধুনীয়াকৈ ওলাইছে। আপোনাৰ সৰু বোৱাৰীয়ে ৰন্ধা বস্তু বহুত ধুনীয়া লাগে, এই খিচিৰিখিনি খাই মই গম পালোঁ নহয় ইমান ধুনীয়া সোৱাদ উঠিছে। খাওক, আপোনালোকে পেট ভৰাই খাওক, আৰু আছে লাগিলে ক'ব। এয়া কি, এওঁলোকে দেখোন খাই আছে, ইমান নিমখ দিয়াৰ পিছত এওঁলোকে খাব পাৰিছে কেনেকৈ। অ, এওঁলোকে দেখোন পায়স খোৱা নাই, এওঁলোকে খিচিহে খাইছে, মইতো পায়সতহে নিমখ দিছিলোঁ। অ', এতিয়া বুজি পালোঁ, সৰু বোৱাৰী মানে আকৌ জিকিল। নাই নাই, এনেকুৱা হ'ব দিব নোৱাৰি, মোৰ দেখোন মূৰটো গৰম উঠি গৈছে, মই শান্তি পোৱা নাই থাকি। যিমানে যি নহওক, আলহীকতো মাত খা দিবই লাগিব, আলহীক মাত খা দি মই ভিতৰলৈ আহি যাওঁগৈ। আপোনালোকে খাইছেনে, খাওক খাওক, লাগিলে ক'ব আকৌ দেই। বৌ, মই তোমাৰ কাৰণেও আনিছোঁ ৰ'বা। নালাগে নালাগে সৰু বোৱাৰী, মোৰ গাটো ভাল লাগি থকা নাই, মোৰ খাবলৈ মন যোৱা নাই, মই এতিয়া নাখাওঁ দিয়া, মোৰ কাৰণে আনিব নালাগে। মা, মোৰ গাটো অলপ বেয়া বেয়াহে লাগিছে, মই অলপ ভিতৰলৈ যাওঁ, অলপ আৰাম কৰোঁগৈ। তোমাৰ আকৌ কি হ'ল, উফ কি যে নহয় তুমি, যোৱা যোৱা ভিতৰলৈ যোৱা, আৰাম কৰাগৈ। আৰু এটা কথা কওঁ তোমাক, শুনাচোন, সৰু বোৱাৰী মোৰ বোধে ভালেই বুজিছানে, তাই বহুত কাম বনো জানে, মই তাইক এটা আঙুঠি উপহাৰ দিম আজি, তুমি কি কোৱা। দিয়ক দিয়ক মা, মই বেয়া নাপাওঁ দিয়ক, তাই আকৌ ভাল কাম কৰিছে, উপহাৰটো পাবই লাগিব। মোৰ একেবাৰে সহ্য হোৱা নাই, মোৰ মনটো মানি লোৱা নাই, মোৰ দেহাটো ইচ্ছাত পিছাত কৰিবলৈ লৈছে, মই কি কৰোঁ, কেনেকৈ তাইক বেয়া সজাওঁ, তাইক আজি সা সময় সোণৰ আঙুঠি উপহাৰ দিছে, আৰু মই চাই থাকোঁতেই গ'ল। নাই, মই আকৌ এবাৰ চেষ্টা কৰিম, এইবাৰ মই জিকিবই লাগিব। অ, এইটো দেখোন আঙুঠি, এইটো আকৌ ইয়াত কোনে পেলালে, এইটো দেখোন নতুন আঙুঠি। অ, এতিয়াহে বুজিলোঁ, এইটো মানে শাহুমাই কালি সৰু বোৱাৰীক উপহাৰ দিয়া আঙুঠিটো। অহ বেটি, চাই থাক, এইবাৰ মই তোক কি মজা দেখাম। ডাঙৰ বোৱাৰী, তোমাৰ ঝাৰু দিয়া হৈছেনে বাৰু, ইমান সময় লগালে কেনেকৈ হ'ব বাৰু, এতিয়ালৈকে একো এটা খাবই পোৱা নাই, আৰু সৰু বোৱাৰী ক'ত গ'ল, সৰু বোৱাৰীক দেখা নাই যে। হৈছে আৰু মা, মই ইয়াত আছোঁ মা, মই বাহিৰত মাছ বেপাৰী মাত শুনিহে গৈছিলোঁ, মাছ অলপ ল'ব।
কিন্তু এটা কথা কোৱাচোন, তোমাৰ হাতৰ আঙুঠিটো কোন কৰিলো? দেখা নাই যে ইমান দামী আঙুঠি, তাতে তোমাক মায়ে উপহাৰ দিয়া আঙুঠি, কোন কৰিলো? দেখাই নাই দেখোন। হয় দিয়া, ৰ'ব ৰ'বা, হয়তো তোমাৰ হাতত আঙুঠিটো নাই দেখোন, ক'ত তোলা, ক'ৰবাত হেৰুৱাই পেলোৱা নাইতো? আঙুঠিটো দেখোন সঁচাকৈ নাই হাতত, ইছ, ক'ত পেলালো বাৰু আঙুঠিটো, ক'ত থলো মনতো পৰা নাই, কি কৰা যায় এতিয়া, এহেঁতকতো মই চব কথা ক'ব নোৱাৰোঁ, আচলতে মোৰ লগত কি হৈছে, মই এতিয়া কিবা এটা কৈ যেনে তেনে ফাঁকি মাৰি থৈ দিওঁ, পিছত কি হয় দেখা যাব বাৰু। আচলতে মা, মোৰ আঙুঠি পিন্ধাৰ অভ্যাস নাই যে, সেইকাৰণে মই আঙুঠিটো খুলি থৈছোঁ, ৰুমতে আছে, আপুনি কয় যদি মই আকৌ পিন্ধি ল'ম। তুমি তাকি কৰা, তুমি আঙুঠিটো পিন্ধি মাক দেখাই দিয়া, নহ'লে আকৌ মাৰ চিন্তা হৈ যাব নহয়, ঠিক আছে যোৱা, তুমি আঙুঠিটো পিন্ধি আহা। অঁ, ডাঙৰ বোৱাৰী ঠিক কথাই কৈছে, তুমি কিন্তু মোক আঙুঠিটো পিন্ধি এবাৰ দেখাবা দেই সৰু বোৱাৰী, মোৰ নহ'লে চিন্তা হৈ থাকিব নহয়, এতিয়া নালাগে বাৰু, এতিয়া তুমি যোৱা, তুমি পাকঘৰত লাগাগৈ, আৰু ডাঙৰ বোৱাৰী তুমিও যোৱা, নিজৰ কাম কৰাগৈ। নহয়, এইটো কথা অলপ চিন্তা কৰিবলগীয়া দেখোন, মোৰ হাতত আঙুঠিটো নাই, বৌৰ আকৌ কি হ'ল, বৌ কিয় ইমান চাওঁ চাওঁ লগাইছে, মাৰ আগতো কৈছে, বৌ কেনেকৈ গম পালে মোৰ আঙুঠিটো যে নাই? এটা কথা মোৰ হজমেই হোৱা নাই, সিদিনাখন পায়সত ইমান বেছি নিমখ কেনেকৈ হ'ল, কোনে দিলে, আজি আকৌ মোৰ আঙুঠিটো হেৰাইছে, মোৰ কিবা কথাবোৰ খেলিমেলি হৈ আছে, মই বৌক অলপ লক্ষ্য কৰিব লাগিব, অলপ মই বৌৰ ওপৰত চকু দিব লাগিব, তেতিয়াই সকলো কথা উদ্ধাৰ হৈ যাব। তোৰ আঙুঠিটোতো মোৰ হাতত আছে, মই লুকুৱাই থৈ দিছোঁ, তই কেনেকৈ পাবি, তই বাৰু মাৰ আগত কি মিছা কথা কওঁ ময়ো চাওঁ দেচোন। মই আঙুঠিটো বিছনা তলতে থৈ মাক অলপ উচতাই দিওঁগৈ, তেতিয়াহে মায়ে চাওঁ চাওঁ ক'ব, আৰু তাই বিচাৰি ভুমুৱাই ফুৰিব, তেতিয়া মায়ে তাইক গালি দিব, তাইক বেয়া পাব, মোৰ মজা লাগিব। আঙুঠিটো দেখোন বৌ হাততহে আছে, বৌয়ে লুকুৱাই থৈ দিছে, বৌয়ে যদি আঙুঠিটো পাইছিলে মোক কেলেই নিদিলে বাৰু, মোক মানে মা হাতৰ আগত বেয়া সজাবলৈ বৌয়ে এইবোৰ কৰি আছে, মই এতিয়াহে বুজি পাইছোঁ। বৌ বহুত চালাক আছে, মইহে বুজি পোৱা নাছিলোঁ, মোৰ আঙুঠিটো মনে মনে লুকুৱাই থৈ দিছে। মই আঙুঠিটো লৈ যাওঁ, লৈ গৈ মাহঁতৰ আগত দেখাই দিওঁগৈ, অলপ চম্ভালি থাকিব লাগিব, নহ'লে বৌ কি কৰে পাত্তা নাই। মা, আঙুঠিটো সৰু বোৱাৰীয়ে দেখালেনে আপোনাক, তাই সৰু ছোৱালী, বস্তু থোৱাকৈ ইমান লাগবান নাই, তাইক মই মাত দিওঁনে, ক'ৰবাত হেৰুৱালেই নেকি, ঠিক নাই আৰু। মোক মাত দিব নালাগে বৌ, মই নিজে আহিলোঁ, মা এইটো আঙুঠিটো, আৰু বৌ তুমিও চাই লোৱা। এয়া কি, মইতো আঙুঠিটো লুকুৱাই থৈছিলোঁ, সৰু বোৱাৰী কেনেকৈ জানিলে মই লুকুৱাই থোৱা বুলি, আৰু তাই পালে কেনেকৈ, এই কিন্তু বহুত চালাক আছে দেই, মই অলপ সাৱধান হ'ব হ'ল, এইবাৰ মই বৰ বেলেগকৈ বুটি কৰি ফচাব লাগিব। কিবা কৈছা নেকি বৌ? নাই নাই, একো কোৱা নাই, এতিয়াহে মনটো শান্তি লাগিছে, মাও এতিয়া চিন্তাটো কমিছে। বাৰু, আঙুঠিটো আছে যেতিয়া, এতিয়া ইমান চিন্তা কৰি লাভ নাই, সেইটো কথা বাদ দিয়া, কাইলৈ আমি সকলোৱে মন্দিৰলৈ যাব লাগিব, মন্দিৰত পূজা এভাগ দিব লাগিব, ঘৰখনৰ সুখ শান্তিৰ বাবে, ঘৰখনৰ ভালৰ কাৰণে মই পূজা এভাগ দিম বুলি ভাবিছোঁ। সৰু বোৱাৰী, তুমি পাঁচডাল মালা গাঁঠি থ'বা, কেঁচা ফুলৰ, কিন্তু তুমি সোনকালে গৈ ফুলখিনি বুটলি আনিবা, আমাৰ ইয়াত আকৌ ফুল পাবলেই নাই। আৰু ডাঙৰ বোৱাৰী, তুমি বাকীখিনি কাম কৰিবা। হ'ব মা, মই পাঁচডাল মালা বাৰু ৰাতিপুৱা সোনকালে উঠি ফুল গোটাই গাঁঠি থ'ম। মই আৰু এটা চান্স পাইছোঁ, এইটো চান্স মই এৰি দিব নোৱাৰোঁ, এইকেইবাৰ মই হাৰামেই হাৰাম, মই শিকিবই লাগিব। সৰু বোৱাৰী, সৰু বোৱাৰী, তুমিনো কি কৰি আছা ইমান সময়, মালাবোৰ লৈ আহাচোন, দেৰিয়ে হ'ব এতিয়া। কি যে কৰি থকা নহয়, পূজাৰ সময় শেষ হৈ যোৱাৰ পিছত মালাবোৰ একো কামতেই নাহিব। মা, সৰু বোৱাৰীয়ে যে কি কৰি থাকে নহয়, পূজাৰ সময়তো দেৰি, চব কামতেই দেৰি কৰে তাই। ঘৰখনৰ মংগলৰ কাৰণে কিবা এটা পূজা পাতিব লৈছে, তাতো তাই ইমান দেৰি কৰি আছে, পূজাৰ সময় গ'লেগৈ বাৰু কম অমংগলৰ কথা হ'বনে? মায়ে মোক কিমান বিশ্বাসত পূজাৰ দায়িত্ব দিছে, মই সেই বিশ্বাস ৰাখিছোঁ, মই ধুনীয়াকৈ মোৰ দায়িত্ব পালন কৰিছোঁ, আৰু এইখন ঘৰ অমংগল মই কেতিয়াও হ'ব দিব নোৱাৰোঁ। মা, আপুনি মালাখিনি লৈ অলপ আগবাঢ়কচোন, মোৰ বৌৰ লগত কথা এটা আছে, আমিও গৈ আছোঁ আপোনাৰ পাছে পাছে। তোমালোক দুইজনী আকৌ কি কথা ওলাল, বাৰু বাৰু মই আগবাঢ়ো, তোমালোক আহি থাকা, বেছি দেৰি নকৰিবা কিন্তু। বৌ, তুমি কি ভাবি আছা, তুমি ভাবিছা চাগৈ মই মালাবোৰ কেনেকৈ বনালোঁ, কেনেকৈ আনি মাৰ হাতত দিলোঁ, মই চব জানো, মই চব কথা বুজি পোৱা হ'লোঁ, তুমিতো মালাবোৰ ছিঙি দিছিলা, মই আকৌ কেনেকৈ আনিলোঁ, তুমি চাগে বহুত টেনশ্যনত পৰি গৈছা। মই পাঁচডাল মালা বেলেগকৈ গাঁঠি থৈ দিছিলোঁ, মায়ে মোক গালি দিয়ক, মায়ে মোক বেয়া পোৱা হওক, তুমিতো সেইটোৱে বিচাৰিছিলা ন বৌ, তোমাৰ বাৰু মোৰ ওপৰত শত্ৰুতা আছে, কিহৰ শত্ৰুতা আছে মই তাকো নাজানো, কিন্তু তুমি ঘৰখনৰ অমংগলৰ চিন্তা কিয় কৰিলা, তুমি ঘৰখনৰ ভালৰ কাৰণে পূজাখন পাতিব লোৱা ফুলৰ মালাকেইডাল তুমি কেলৈ ছিগিলা, তোমাৰ ঘৰখনৰ লগত কিহৰ শত্ৰুতা আছে, তুমি মোক কেলৈ ইমান বেয়া পোৱা? সৰু, মোক চম্ভালি কথা কোৱা, মোক এনেকৈ তুমি দুখ জাপি দিব নোৱাৰা, মই তোমাৰ মালা ছিঙা নাই। মই সকলো জানো বৌ, তোমাৰ চালাকী কথা মই সকলো গম পালোঁ, তুমি আঙুঠিটো নি বিচনাৰ তলত লুকুৱাই থৈছা, আৰু মোৰ পায়সখিনিত নিমখ ছটিয়াইছা, এতিয়া আকৌ ফুলৰ মালাবোৰ ছিঙি দিছা, মই সকলোখিনি জানো, এটা কথা মনত ৰাখিবা, মই যদি এতিয়াই গৈ তোমাৰ এই চালাকী কথা ঘৰৰ সকলোৰে আগত কৈ দিওঁগৈ, তোমাক কোনো ভাল নোপোৱা হ'ব, তোমাক ঘৰৰ পৰা গোটেই বাহিৰ কৰি দিব।
আৰু যদি দ্বিতীয়বাৰ তেনেকুৱা মই দেখো নহয় তুমি কিন্তু চাই থাকিবা মই মনে মনে নাথাকিম মই ঘৰ সকলোৰে আগত কৈ দিম আৰু তোমাক ঘৰৰ পৰা বাহিৰ কৰিহে দিম এতিয়া সময় থাকোঁতে তুমি ভাল হোৱা তোমাৰ বেয়া লক্ষণবোৰ বেয়া অভ্যাসবোৰ তুমি এৰি দিয়া তেনেহ'লে তোমাক মই একো নকৰোঁ মোক